Good evening guys. এতিয়া ইভিনিং টাইম হয় আৰু আজি হল ঈদ আৰু মোৰ ফালৰ পৰা সবকে ঈদ মুবাৰক আৰু মইনো কি কৰিছো ঈদৰ প্ৰিপাৰেচন তাকে চাওক এবাৰ আৰু চাই যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিব দেখিছেনে পুৰণা কাপোৰতে আছো কাৰণ ইমান গৰম নতুন কাপোৰ পিন্ধিয়া ইচ্ছাই নকল সেইকাৰণে পুৰণা কাপোৰতে আছো আৰু চাই থাকক ভিডিঅ' মই ঈদৰ প্ৰিপাৰেচনখিনি আপোনালোকক দেখাম আৰু চাই থাকিব ডাঙৰ কেৰাহী মোৰ কিন্তু ইয়াত লাগিছে কি সৰু কেৰাহী নেকি আৰু অকণকে ভাজি থকা নিচিনা লাগিছে কিন্তু কেৰাহীটো মোৰ বহুত ডাঙৰ লাহে এনেকৈ ভাজি গৈ আছোঁ মই কি কৰিছা জুচ ওলাইছা কি বেংগো থৈ দিয়া ইমান খোৱা খালা আৰু খাব নালাগে দিয়া এতিয়া ইয়াত বনাই আছোঁ মই নাৰিকলৰ লাড়ু এনেকৈ ভাজি লৈছোঁ এতিয়া মই এটাকৈ লাড্ডু বনাই যাম আৰু লাড্ডু বনাই যোৱাৰ পিছত দেখাই আছোঁ আৰু মই লাড়ু বনাই গৈ আছোঁ এটাকৈ ইমানখিনি হ'ল বনোৱা যেনিবা আৰু ইমানখিনি বাকী আছে এইখিনি বনাম এতিয়া আন্ধাৰ হৈছে ন ক্লিয়াৰ হোৱা নাই পিকচাৰটো এইখিনি বনোৱা হ'ল আৰু এইখিনি বাকী আছে এতিয়া বনাই আছোঁ দেখা পাই কেনেকৈ লাগিছে খাওঁ লাগিছেনে মিঠৈ লাড়ু ৰেচিপি দিয়া নাই যেনিবা ৰেচিপি আৰু কেতিয়াবা দিম কিন্তু আজি ভাবিছোঁ ঈদৰ প্ৰিপাৰেচন কি কৰিছোঁ তাকে দেখাওঁ সেয়াই দেখাই গৈছোঁ আৰু চাই থাকক আৰু কি বনাই যাওঁ ফুচকা ভাজি থকা নিচিনা লাগিছে নেকি নহয় এয়া হ'ল নাৰিকল পিঠা মোৰ সাজটো মানে হেৰি হ'ল গোল যে সেইকাৰণে গোল পিঠা হৈছে ফুচকা নিচিনা লাগিছে মানে দেখিবলৈ এয়া হ'ল কোনোবাই পপ বুলিও কয় মই নাৰিকল পিঠা বুলি কওঁ ভাজি আছোঁ এতিয়া ৰাতিপুৱাই বৰষুণ পানীয়ে হৈ আছে আৰু এইসময় গোটেই চোতাল পানীয়ে হৈ থাকে ৰাস্তালৈকে চাংঘৰ কেনেকৈ সজাইছে কি কৰিছে
My গাড়ী চবৰে নহয় বৰষুণে বোকা বোকা আনে উঠা আজি থৈ নহয় শুই আছা দেখোন উঠা ইমান টোপনি মাৰিছ খবৰে নাই মই পৰ্দা লগাব বাকী থাকিল আৰু পৰ্দা লগাই নাই পোহৰ হোৱাই নাই এতিয়াও ভালকৈ ক'ত যাব হা পাইপ খুলি ক'ত যাব কি বেঞ্চ আগফালে কেনেকৈ সজাইছে চোৱাই নাই মই চাওঁ কেনেকৈ সজাইছে দেখাই নাই গোটেই ৰাস্তাটো সজাইছে মানে হানি ফৰক আৰু পিন্ধাই দেখাই আছোঁ মই ফ্ৰকটো দেখিব কেনেকৈ লাগিছে ক'বচোন কেমেৰাত ইমান ধুনীয়া দেখা যোৱা নাই কিন্তু ফ্ৰকটো বহুত ধুনীয়া হয় আৰু তাইক পিন্ধাই মই দেখাই আছোঁ হানি ঈদ মুবাৰক কৈ দিয়া অকণ পিছুৱাই দিয়াচোন চাওঁ আন্ধাৰ পৰিছে ধুনীয়া লাগিছে যা এতিয়া इसको की वो शाम बैठे थे हम तुम भर के गुलाब में कुछ तो जवान का भी नशा और क्या जिस्म